কৰিবলে উলাইছো এই নিৰহ হৈ থকা যোৱা বছৰৰ চাকি কেইটাক অকমান নিউ লুক এটা দিম বুলি ভাবিছো কেৱল মাত্ৰ ডেকোৰেশ্বনৰ বাবে হে ইউজ কৰিম কিন্তু কোনো ধৰণৰ পূজাৰ কাৰণে নহয় যেহেতু পুৰণা চাকি গতিকে কি কিনো কেনে ধৰণে ডেকোৰেশ্বন কৰিলো হেখিনি পিছত দেখাম গতিকে ভিডিওটো চাই থাকিব হেখলৈকে হেল্ল' এভৰিওৱান আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু যিহেতু দিৱালী গতিকে আমাৰো অকণ অকণ দিৱালী লাগিছে আমি এতিয়া প্ৰিপেৰেশ্যন অলপ কৰি আছোঁ লাইট চাইট কিবাহৰ কাৰণে গতিকে ভিডিঅ'টো এনেধৰণে আৰম্ভ কৰিছোঁ চাই থাকক আপোনালোকে আৰু এয়া দেউতা আৰু মই অকণমান চেষ্টা কৰি লাইটবোৰ লগাই আছোঁ বহুত যত্নৰ পিছত ফাইনেলি আমাৰ লাইট জ্বলি গ'ল আৰু এয়া হৈছে দেৱালীৰ দিনাখনৰ কথা আৰু মই আহিলোঁ অকণমান বাহঁতৰ ঘৰলৈ আৰু এয়া মাইনাই দেখাই আছে তাইৰ কিবা এটা ফটকা যিটো কেৱলমাত্ৰ সৰু ল'ৰা ছোৱালীৰ বাবেই বনোৱা হৈছে বিশেষকৈ যিটো তেওঁলোকে ঘৰৰ ভিতৰতো মানে একো জুই নলগোৱাকৈ কিবা এটা ছাউণ্ড হয় আৰু এইটোৰ নাম কিবা পপ পপ নে কি হয় তাকে অকণমান দেখুৱাই আছে আৰু আজি যিহেতু দেৱালী গতিকে বায়ে ক'লে যে বাৰ অকণমান কিবা বজাৰ আছে তাই বজাৰলৈ যাব গতিকে ময়ো ভাবিলোঁ এবাৰ ফুৰি অহা হওক দেৱালীৰ কথাও অকণমান বজাৰখন চায়ো অহা হৈ যাব আৰু ইয়াৰ আমি ৰীল বনাই আছিলোঁ তাকে অকণমান দিলোঁ ইয়াতে আৰু এতিয়া সন্ধিয়া হৈ গ'ল আৰু এতিয়া মই ৰিভিল কৰিম মইনো এই নিৰহ হৈ থকা চাকি কেইটাক কেনেধৰণে অকণমান নিউ লুক দিলোঁ দেউতা আৰু মই কষ্টৰে কৰা কাৰিকৰীখিনিও অকণমান চাই লওকচোন
লগতে আপোনালোক সকলোলৈকে দীপাৱলীৰ অকণমান পলমকৈ হ'লেও বহুত বহুত শুভকামনা জনাইছোঁ। এই পোহৰবোৰে আপোনালোকৰ জীৱনৰো আন্ধাৰবোৰ আঁতৰাই পেলাওক আৰু আপোনালোকৰ জীৱনবোৰো পোহৰ হৈ পৰক। উইচ ইউ অল এ ভেৰি হেপ্পী দিৱালী। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ বাহঁতৰ ঘৰলৈ। প্ৰতি বছৰে আমাৰ যোৱাই হয়, সিহঁতে প্ৰতি বছৰে মানে আমন্ত্ৰণ জনায়েই, আৰু এইবাৰ বিশেষকৈ মাইনাই ফোন কৰি আছে, সোনকালে যাব লাগে, তাই ৰৈ আছে আমাৰ বাবে। গতিকে বলকচোন তাহাঁতৰ ঘৰৰ ডেক'ৰেশ্যনটো কেনেধৰণে কৰিছে অকণমান চাওঁ। দিৱালী স্পেচিয়েল চাহৰ লগত খোৱাৰ বাবে, আৰু বিশেষকৈ ইয়াত আছে মাৰ হাতৰ পায়স আৰু লগতে বহুত কিবাকিবি মিঠাই আৰু বহুত কিবাকিবি। আৰু মই আজিৰ ভিডিঅ'টো এনেধৰণে মিঠাইৰ লগতে শেষ কৰিব বিচাৰিছোঁ, অকণমান মিঠা মিঠাকৈ। আশা কৰিছোঁ আপোনালোকৰ দিৱালীও খুব ভালদৰে পাৰ হৈছে আৰু আমাৰ দিৱালী চেলিব্ৰেশ্যন চাইও আপোনালোকে ভালেই পাইছে। যদি ভাল পাইছে প্লিজ ভিডিঅ'টো লাইক কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই আৰু মোৰ ভিডিঅ'বোৰ এনেধৰণে চাই থাকিব বিচাৰে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব। ভিডিঅ'টো এতিয়ালৈকে চাই থকাৰ বাবে ধন্যবাদ। পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই।